Seba spoken English এপৰ যি সেন্ট্রাল টেস্ট 2 চলি আছে তাৰ এনসাৰ কিটো ইয়াতে এজনী কমেন্ট সেকশনত জনাইছে সো কোনে জনাইছে কত জনাইছে আৰু কৰ পৰা এই এনসাৰ কিটো পোৱা গৈছে বা এনসাৰ কিটো কিমান সত্য বা কিমান হসা নে মিছা বা এনসাৰ কিটো মানে লগত আৰু কোৱেশ্চনৰ লগত মিলিছে নে নাই এই কথাখিনি মই মোৰ ভিডিওৰ যোগেদি আলোচনা কৰিবলৈ চেষ্টা কৰিম এতিয়া বলকচোন মূল ভিডিওটো আৰম্ভ কৰো Hello my dear students আপোনালোক আকৌ এবাৰ মই মোৰ YouTube চেনেল ANSS Academy আন্তৰিকভাৱে স্বাগতম জনাইছো আপোনালোকে মোৰ স্ক্ৰীনত দেখিবলৈ পাইছে যে ANSS Academy ইয়াতে 91669 টা সাবস্ক্ৰাইবাৰ হৈছে আপোনালোকৰ আৰু অলপ সহায় সহযোগিতা লাগে আপোনালোকে মোৰ চেনেলত যদি নতুনকৈ আহিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থাকক নতুন নতুন ভিডিও পাবলৈ আৰু মোৰ 1 লাখ সাবস্ক্ৰাইবাৰ হোৱাৰ কাৰণে মোক অনুপ্ৰেৰণা যোগাওক আৰু মোৰ চেনেলটো সোনকালে সাবস্ক্ৰাইব কৰি লওক এতিয়া মই মোৰ চেনেলটো অলপ স্ক্ৰল ডাউন কৰিম ইয়াতে মোৰ চেনেলৰ যিখানখিনি মানে আৰ্নিং আছে USD ডলাৰ জমা হৈ আছে এইখিনি মই ব্লাৰ কৰি দিম এতিয়া সেইখিনি পাৰ হৈ গ'ল এতিয়া আপোনালোকে দেখিবলৈ পাইছে লেটেষ্ট পাবলিশড এতিয়া মোৰ ভিডিও বিলাক যেটো মানে মোৰ যিখিনি ভিডিও আছে ইয়াতে দেখিবলৈ পাইছে মোৰ কোনটো ভিডিওৰ এগেইনষ্টত এজনে মোক কমেন্ট সেকশনত জনাইছে সেই ভিডিওটো আগত দেখাই লবলৈ চেষ্টা কৰিম এইটো ভিডিও আপোনালোকে ইয়াতে দেখিবলৈ পাইছে আহি গল এনসাৰ কি ফৰ সেবা স্পোকেন ইংলিশ টেষ্ট ইয়াতে লিখিছে প্ৰিভিয়াস মানে আগষ্ট মাহত যেটো সেবা স্পোকেন ইংলিশ এপত পৰীক্ষা হৈছিল আগষ্ট মাহত ক্লাস 10 ৰ সেন্ট্রাল টেস্ট 1 সেই টেষ্টৰ কোৱেশ্চন পেপাৰটো আৰু তাৰ এনসাৰখিনি মই এনসাৰ কি হিচাপে দিছিল যে কেনেকৈ পৰীক্ষা দিব লাগিব কেনেকুৱা টাইপৰ কোৱেশ্চন আহিব এই কথাখিনি ডিসকাস কৰি মই এটা ভিডিও দিছিল সেই ভিডিওৰ এগেইনষ্টত এজনে মোক কমেন্ট কৰিছে ইয়াতে দেখক ইয়াতে দেখিবলৈ পাইছে @ d short subscriber 3561 এখেতে মোক কমেন্ট সেকশনত জনাইছে আনসাৰ কি এনসাৰ তাৰপিছত ষ্টাৰ মাৰ্ক দি কি বুলি দিছে তো ইয়াতে কেইটামান কোৱেশ্চন লিখিছে এখেতে মই অলপ স্ক্ৰল ডাউন কৰি আকৌ দেখাবলৈ চেষ্টা কৰিব লাগিব ইয়াতে দেখক ইয়াতে দেখিছে ইয়াতে ৰিড মোৰ যেতিয়া অপচন আছে ৰিড মোৰ ইয়াতে ক্লিক কৰাৰ লগে লগে কি আহে ৰিড মোৰত ক্লিক কৰিছে ক্লিক কৰাৰ লগে লগে এনেকুৱা আহিছে সো এটো 1 নম্বৰ কোৱেশ্চন বুলি এখেতে দাবী কৰিছে কমেন্ট সেকশনত যে 1 নম্বৰ যেটো কোৱেশ্চন আছিল সেই কোৱেশ্চনৰ এনসাৰটো এখেতে দাবী কৰিছে ইট ইজ স্পেন্ডিং টু বি মাইন্ডফুল অফ আवर হ্যাবিটস আৰু 3 নম্বৰ কোৱেশ্চনটো লিখিছে এক্সামিন সামথিং 3 নম্বৰ কোৱেশ্চনৰ এনসাৰটো সি বুলি এখেতে দাবী কৰিছে আৰু লগতে কোৱেশ্চন নম্বৰ 5 ইয়াৰ এনসাৰটো এ বুলি কৈছে ৰিলিভ বুলি কৈছে তাৰপিছত কোৱেশ্চন নম্বৰ 7ৰ এনসাৰটো তাও কৈছে যে আই ইউজ টু বি ভেৰি shy and had a hard time making friends তাৰপিছত কোৱেশ্চন নম্বৰ 8 যেটো আছে ইয়াৰ এনসাৰটো সি বুলি দাবী কৰিছে এখেতে যে I am glad you enjoyed them তাৰপিছত কোৱেশ্চন নম্বৰ 9 ইয়াৰ এনসাৰটো দাবী কৰিছে do you recall how we used to play hide and seek in your backyard এনসাৰ বিলাক শুদ্ধ নে অশুদ্ধ মই কিন্তু নাজানো ইয়াতে জাস্ট দাবী কৰিছে যেহেতু কমেন্ট সেকশনত মোৰ কমেন্ট সেকশনত জনাইছে ইয়াতে আৰু আছে আপোনালোকে এই ভিডিওৰ কমেন্ট সেকশনত যদি যায় মোৰ এই ভিডিও যেটো আছে এই ভিডিওটোৰ কমেন্ট সেকশনত যদি যায় কমেন্ট সেকশনত গলেও আপোনালোকে কিন্তু এই কমেন্টটো দেখিবলৈ পাব যদি এখেতে এই কমেন্টটো ডিলিট কৰা নাই ওকে তাৰ পিছত আছে যে ডু ইউ ৰিকল হাউ ইউ ইউজ টু প্লে হাইড এণ্ড সিক তাৰপিছত 11 নম্বৰ কোৱেশ্চনৰ অপচনটো বি অপচন বুলি বি নম্বৰ যেটো আছিল চাৰ্মিংলি এট্ৰাক্টিভ এইটো আনসাৰ হয় বুলি দাবী কৰিছে কিন্তু আনসাৰ হয় নে নহয় মই কিন্তু নাজানো ঠিক আছে কোৱেশ্চন নম্বৰ 12 ইয়াৰ 12ৰ আনসাৰটো তাও দাবী কৰিছে ডু ইউ ৰিমেম্বাৰ দ্যাট সায়েন্স এক্সিবিশন we participated in back in school বুলি এখেতে দাবী কৰিছে কোৱেশ্চন নম্বৰ 13 ইয়াৰ আনসাৰটো অপচন এ বুলি দাবী কৰিছে grow and improve কোৱেশ্চন নম্বৰ 14 ইয়াৰ অপচনটো সি নম্বৰ অপচন যেটো আছে এক্সপেৰিমেন্টিং বুলি এখেতে দাবী কৰিছে কোৱেশ্চন নম্বৰ 16 সি যেটো আছে এই সিটো এখেতে দাবী কৰিছে এগ্ৰি বুলি কোৱেশ্চন নম্বৰ 18 অপচন সি বুলি টু তে এখেতে কাৰেক্ট অপচন বুলি দাবী কৰিছে যে suggest indirectly এটো তে এখেতে দাবী কৰিছে তাৰ পিছত ইয়াতে কোৱেশ্চন নম্বৰ 19 যে have you ever wished for something more iron এটো বুলি এখেতে দাবী কৰিছে কিন্তু এখেতে কি কৰিছে মোৰ এটা ভিডিও যি ভিডিওটো মই আকৌ দেখাইছো এই ভিডিওটো আহি গল এনসাৰ কি ফৰ সেবা স্পোকেন ইংলিশ টেষ্ট প্ৰিভিয়াস মানে আগষ্ট মাহত হৈ যোৱা পৰীক্ষাৰ যেটো কোৱেশ্চন এই কোৱেশ্চনটো মই এনসাৰ হৈ আলোচনা কৰিছো কেনেকৈ পৰীক্ষা দিবলৈ এইখিনি আলোচনা কৰিছো কিন্তু @ d short subscriber 3561 এখেতে মোৰ কমেন্ট সেকশনত জনাইছে কিন্তু এই ভিডিওৰ কমেন্ট সেকশনত আপোনালোকে গলে তাৰ পৰা আপোনালোকে চাই লব পাৰিব
গতিকে মই যিখিনি দিলোঁ ইয়াৰ এনচাৰকেইটা শুদ্ধ হয় নে ভুল হয় মই কিন্তু নাজানো যেতিয়া সেবাৰ তৰফৰ পৰা অফিচিয়েল এনচাৰ কি আহিব তেতিয়া হয়তো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰিম তো আজি ভিডিওটো এইখিনি আছিলে ভিডিওটো কেনেকুৱা লাগিছে মোৰ কমেন্ট সেকশনত জনাব আৰু ভাল লাগিলে লাইক কমেন্ট কৰিব আৰু মোক কি কৰক আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক সাবস্ক্ৰাইব কৰি মোক আৰু ভিডিও বনাবলৈ উৎসাহ প্ৰদান কৰক থ্যাংক ইউ